নমস্কাৰ বন্ধুসকল, ক্ৰিকেট গুৰু আসামলৈ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম অসম ক্ৰিকেট টীমৰ টপ ফাইভ ক্ৰিকেটাৰ, অৰ্থাৎ অসম ক্ৰিকেট টীমৰ এনে পাঁচজন ক্ৰিকেটাৰ যি পাঁচজনে নিজৰ প্ৰদৰ্শনৰ ভিত্তিত অসমৰ লগতে ভাৰতৰ বিভিন্ন ঠাইত গোটেই ভাৰতবৰ্ষৰ ভিতৰতে নিজৰ নাম উজ্বলাবলৈ সক্ষম হৈছে। তেন্তে আমি আৰম্ভ কৰোঁ কাউণ্টডাউন নম্বৰ ফাইভৰ পৰা। নম্বৰ ফাইভত আছে কৃষ্ণ দাস। এখেত এজন ফাষ্ট বলাৰ হয়। এখেতক বহুতেই চিনি পায়, বিশেষকৈ বাহিৰতো চিনি পায়, আমাৰ অসমতো চিনি পায়। এখেতৰ যদি গোটেই কেৰিয়াৰটো কথা ক'বলৈ যাওঁ, বৰ্তমানলৈকে তেখেতে 49খন ফাৰ্ষ্ট ক্লাছ মেচত 166টা উইকেট ল'বলৈ সক্ষম হৈছে। আৰু লিষ্ট এ, অৰ্থাৎ যিসমূহ ফাৰ্ষ্ট ক্লাছ এদিনীয়া মেচ, তাৰ 23খন মেটছত তেওঁ এতিয়ালৈকে 24টা উইকেট দখল কৰিছে। সেইদৰে টি টুৱেণ্টিৰ কথা ক'বলৈ গ'লে 11খন মেটছত তেওঁ 4টা উইকেট বৰ্তমানলৈকে দখল কৰিছে 7 ইকনমি ৰেটেৰে সৈতে। আৰু ফাৰ্ষ্ট ক্লাছত ইকনমি ৰেট 2.62 আৰু লিষ্ট এইট 5.21 তেওঁৰ ইকনমি। 4 নম্বৰত আছে অৰূপ দাস। এখেতো এজন বলাৰ হয়। তেওঁ এজন ৰাইট আৰ্ম ফাষ্ট মিডিয়াম বলাৰ। আৰু এখেতৰ যদি কেৰিয়াৰৰ কথা ক'বলৈ যাওঁ, ফাৰ্ষ্ট ক্লাছত 62খন মেটছত 217টা উইকেট লৈছে 2.88 ইকনমি ৰেটেৰে সৈতে। এদিনীয়াৰ কথা ক'বলৈ গ'লে 49খন লিষ্ট এ খেলত 65টা উইকেট লৈছে 4.62 ইকনমিৰ সৈতে। আৰু টি টুৱেণ্টিৰ কথা ক'বলৈ গ'লে 32খন মেটছত 20টা উইকেট দখল কৰিছে 7.90 ইকনমিৰে সৈতে। অৰূপ দাস আৰু কৃষ্ণ দাসক সকলোৱে চিনি পোৱাৰ এটা মুখ্য কাৰণ হ'ল তেওঁলোকে ৰঞ্জী ট্ৰফিত অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰে। বিশেষকৈ 2015-16 ছিজনৰ যিটো ৰঞ্জী ট্ৰফি আছিল, সেই ৰঞ্জী ট্ৰফিটোত অসমে ছেমিফাইনেল পাবলৈ সক্ষম হৈছিল। আৰু ছেমিফাইনেল পোৱাত অৰূপ দাস আৰু কৃষ্ণ দাস নামৰ এই দুজন বলাৰে অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল, অত্যন্ত বিধ্বংসী বলিং কৰিছিল। তাৰ পাছৰে পৰাই তেওঁলোক দুজনক সকলোৱে চিনি পাবলৈ আৰম্ভ কৰিলে ভাৰতৰ বিভিন্ন প্ৰান্তত। 3 নম্বৰত আছে অসমৰ ক্ৰিকেটাৰ আবু নেছিম আহমেদ। এখেতে RCB টীমৰ হৈ IPL খেলাৰ উপৰিও মুম্বাই ইণ্ডিয়ানছ টীমৰ হৈও IPLত খেলিছিল। IPLত খেলা আটাইতকৈ প্ৰথম অসমীয়া ক্ৰিকেটাৰ এখেত, সেইবাবে তেখেতক সকলোৱে চিনি পায়। আৰু তেখেতৰ যদি কেৰিয়াৰ বলিঙৰ আমি কথা ক'বলৈ যাওঁ, IPLৰ 17খন মেটছত তেওঁ 12টা উইকেট দখল কৰিছিলে 8.68 ইকনমি ৰেটেৰে সৈতে। ফাৰ্ষ্ট ক্লাছ 64খন মেটছত তেওঁ 167টা উইকেট দখল কৰিছে বৰ্তমানলৈকে। আৰু লিষ্ট এ এদিনীয়াৰ কথা ক'বলৈ গ'লে 56খন মেটছত 59টা উইকেট দখল কৰিছে 5.19 ইকনমিৰে সৈতে। আৰু ঠিক সেইদৰে টি টুৱেণ্টি তেওঁ 76খন খেলিছে, তাৰ ভিতৰত 75টা উইকেট লৈছে 7.61 ইকনমিৰে সৈতে। 2 নম্বৰত আমি নাম ল'ব লাগিব ৰাজাকুদ্দিন আহমেদ। এখেতে যোৱাবাৰ মুস্তাক আলী ট্ৰফিত অত্যন্ত বিধ্বংসী বেটিং কৰি সকলোৰে মন জয় কৰিবলৈ সক্ষম হৈছিলে। তেওঁ যথেষ্ট আক্ৰামক বেটিং প্ৰদৰ্শন কৰে আৰু লগতে বলিঙো কৰে, উইকেটো লয়। বিশেষকৈ টি টুৱেণ্টিৰ ক্ষেত্ৰত তেওঁ এজন যথেষ্ট উপযোগী অলৰাউণ্ডাৰ। তেওঁ যদি আমি কেৰিয়াৰ বেটিঙৰ কথা ক'বলৈ যাওঁ, ফাৰ্ষ্ট ক্লাছ 6খন মেটছত 159 ৰাণ কৰিছে 17.7 গড় ৰাণেৰে। লিষ্ট এইট 5খন মেটছত 68 ৰাণ কৰিছে 15.2 গড় ৰাণেৰে। সেইদৰে টি টুৱেণ্টিৰ কথা ক'বলৈ গ'লে 24খন টি টুৱেণ্টি মেটছত 330 ৰাণ কৰিছে 20.6 গড় ৰাণেৰে সৈতে। আৰু ষ্ট্ৰাইক ৰেট 152.1। গতিকে তেওঁৰ যদি ষ্টেট চোৱা যায়, তেওঁ এজন আক্ৰামক বেটছমেন। তেওঁক কেৱল মাৰিবলৈহে ৰখা হয়, তেওঁক কেৱল মৰাৰ ওপৰতহে বিশ্বাস কৰে। আৰু বলিঙৰ কথা ক'বলৈ গ'লে তেওঁ 6খন মেচত 6টা উইকেট লৈছে ফাৰ্ষ্ট ক্লাছত 3.97 ইকনমিৰে সৈতে। লিষ্ট এ 5খন মেচত 4টা উইকেট 4.62 ইকনমিৰে সৈতে। আৰু টি টুৱেণ্টিৰ ক্ষেত্ৰত 24খন মেটছত তেওঁ 9টা উইকেট দখল কৰিছে 8.40 ইকনমিৰে সৈতে। ৰাজাকুদ্দিন এইখন তালিকাত থকাৰ মুখ্য কাৰণ হ'ল তেওঁৰ আক্ৰামকতা। যোৱাবাৰ তেওঁ সকলোৰে মন মুগ্ধ কৰিবলৈ সক্ষম হৈছিল আৰু মুস্তাক আলী ট্ৰফিত অত্যন্ত ভাল প্ৰদৰ্শন কৰি, আক্ৰামক বেটিং প্ৰদৰ্শন কৰি তেওঁ IPLৰ অকশ্যনতো নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছিল, যিটো গৌৰৱৰ কথা। আৰু নম্বৰ 1 আমি নাম ল'বই লাগিব ৰিয়ান পৰাগ। তেওঁতকৈ আৰু ফেমাছ ক্ৰিকেটাৰ অসমত নাই বৰ্তমান সময়ছোৱাৰ। যদি কথা ক'বলৈ যাওঁ, অসম ক্ৰিকেট বুলি ক'লে ৰিয়ান পৰাগৰ নামটো প্ৰথমতে আহে। IPLতো তেখেতে অৰ্ধশতক যিহেতু মাৰি থৈছে, সেইবাবে তেওঁক সকলোৱে চিনি পায়। আৰু ৰাজস্থান ৰয়েলছৰ হৈ
খেলি আহিছে। তেওঁ যদি কেৰিয়াৰৰ বেটিঙৰ কথা ক'বলৈ যাওঁ, 26খন IPL মেটছত তেওঁ 324 ৰান কৰিছে 20.2 গড় ৰানেৰে। ফাৰ্ষ্ট ক্লাছ 13খন মেটছত তেওঁ 659 ৰান কৰিছে 31.4 গড় ৰানেৰে। লিষ্ট এ 24খন মেটছত 541 ৰান কৰিছে 25.8 গড় ৰানেৰে। আৰু টি টুৱেণ্টি তেওঁ 49খন মেটছত 895 ৰান কৰিছে 27.1 গড় ৰানেৰে। ৰিয়ান পৰাগ যিহেতু অলৰাউণ্ডাৰ, গতিকে বলিঙৰ যিখিনি ষ্টেটছ সেইখিনিটো আমি অলপ চাবলৈ চেষ্টা কৰিম। IPLৰ তেওঁ 26খন মেটছত মাত্ৰ 3টা উইকেট দখল কৰিছে 9.57 ইকনমিৰে, যথেষ্ট হাই ইকনমি। ফাৰ্ষ্ট ক্লাছৰ ক্ষেত্ৰত 13খন মেটছত তেওঁ 14টা উইকেট দখল কৰিছে 4.09 ইকনমিৰে। আৰু লিষ্টে এদিনীয়াৰ কথা ক'বলৈ গ'লে, লিষ্টে এদিনীয়াত তেওঁ 24খন মেটছত 22টা উইকেট দখল কৰিছে 5.04 ইকনমিৰে। আৰু টি টুৱেণ্টিৰ ক্ষেত্ৰত 49খন ফাৰ্ষ্ট ক্লাছ টি টুৱেণ্টিত তেওঁ 17টা উইকেট দখল কৰিছে 7.39 ইকনমিৰে। গতিকে এইখিনিয়ে আছিল আমাৰ অসম টীমৰ কিছুমান ফেমাছ ক্ৰিকেটাৰ, টপ ফাইভ ক্ৰিকেটাৰ, যাক সকলোৱে লাহে লাহে চিনি পাবলৈ আৰম্ভ কৰিছে, কেৱল অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষত। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল পালে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।